এতিয়া গোটেই নগাঁও পুলিচে ৰূপহী থানাখন ঘেৰা কৰি ৰাখিছে। নগাঁৱৰ পুলিচে থানা ঘেৰা কৰি ৰাখিবলগীয়া পৰিস্থিতি কি হৈছে? নগাঁৱৰ পুলিচক মই আহ্বান জনাম যে আপোনালোকৰ আত্মসন্মান, আপোনালোকৰ স্বাভিমান সেইদিনাখনে হিমন্ত বিশ্ব শৰ্মাই ভৰিৰে মোহাৰিছিলে। যেতিয়া মঞ্চৰ পৰা হিমন্ত বিশ্ব শৰ্মাই ঐ পুলিচ ঐ পুলিচ ঐ পুলিচ বুলি চিঞৰে, যেতিয়া টেলিভিশ্যনৰ পৰ্দাত ডি চিক ঐ ডি চি ঐ ডি চি ষ্টুপিড ননচেন্স, যেতিয়া ৰাজপথৰ ওপৰত ডি চিক চিঞৰে, তেতিয়া এজন এজন অতি বুদ্ধিমত্তা থকা ব্যক্তিয়ে আই পি এছ পায়। কলেজৰ স্কুলৰ আটাইতকৈ চোকা ল'ৰাটোৱে আই পি এছ পায়, আই এছ পায়। আমাৰ অসমত আটাইতকৈ চোকা ল'ৰা ছোৱালীবিলাকে এ চি এছ পায়। তেওঁলোকৰ ঘৰখনে বহুত সন্মান কৰে, পৰিয়ালে সন্মান কৰে, মাক দেউতাকে সন্মান কৰে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই টি ভিৰ সন্মুখত ৰাজপথত যেতিয়া ঐ পুলিচ বুলি কয়, তেতিয়া নিশ্চয় আপোনালোক পুলিচসকলেও গধূলা ঘৰলৈ গ'লে নিজৰ পৰিয়ালৰ ল'ৰা ছোৱালীৰ আগত তলমূৰ কৰি থাকিবলগীয়া হয়। আৰু এইজন হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া কি, এইজন হিমন্ত বিশ্ব শৰ্মাক অসমৰ মানুহে চিনি পাইছিলে যেতিয়া বশিষ্ঠ থানাত তেওঁক এজন চাব ইঞ্চপেক্টৰে গ্ৰেপ্তাৰ কৰি লৈ গৈছিলে। মই সেইকাৰণে সদায় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈ আছো যে প্ৰত্যেক সন্যাসীৰে অতীত আছে আৰু প্ৰত্যেক পাপীৰে ভৱিষ্যত আছে। আপুনি যি কৰ্ম কৰিছে তাৰ ফল আপুনি ভুগিব। কিন্তু যদি হিমন্ত বিশ্ব শৰ্মাই ভাবিছে যে শিৱামণি বিধায়িকাৰ গাত যদি হাত দিওঁ, আমাৰ আছিফ নাজাৰ বিধায়ক গাত যদি হাত দিওঁ, কংগ্ৰেছ পলাই যাব, কংগ্ৰেছ ঘূৰি থাকিব, ইলেকশ্যন নহ'ব আৰু বিজেপিয়ে ৱাক অভাৰ পাব। আজি মই সমগ্ৰ নগাঁৱৰ ৰাইজক হাজাৰ হাজাৰ বাৰ শতকোটি প্ৰণিপাত জনাই কৃতজ্ঞতা দিম যে এনেকুৱা ষড়যন্ত্ৰ পদুত পদুলৈ বিৰুদ্ধেও যোৱা ইলেকশ্যনত হৈছিলে। কিন্তু মহাপুৰুষ শংকৰদেৱৰ জন্মস্থান নগাঁৱৰ মানুহে শান্তি সম্প্ৰীতি আৰু ভাতৃত্ববোধক অগ্ৰাধিকাৰ দিয়াৰ কাৰণে বিজেপিৰ সকলো ষড়যন্ত্ৰ সকলো কূট কৌশলক প্ৰতিহত কৰি পেলাই নগাঁওবাসীয়ে আজি আমাৰ কংগ্ৰেছ সাংসদক ইয়াৰ পৰা বিজয়ী কৰি পঠালে। আজি সেইকাৰণেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰতিশোধ পৰায়ণ হৈছে। মই যিসকল পুলিচ বিষয়া নগাঁৱৰ দায়িত্বত আছে, মই এইখন অসমৰ এজন সন্তান হিচাপে আপোনাক ক'ব বিচাৰিছো, টেলিভিশ্যনত মোৰ কথা ৰেকৰ্ডিং ৰাখিব, 2026 চনৰ মে মাহৰ ভিতৰত গভৰ্ণৰ হাউচত কংগ্ৰেছ দলৰ চৰকাৰে শপত গ্ৰহণ কৰিব। কংগ্ৰেছ দলে 2026 চনৰ মে মাহৰ ভিতৰত গভৰ্ণৰ হাউচত শপত গ্ৰহণ কৰিবলৈ যাব, হিমন্ত বিশ্ব শৰ্মাই বাধা দি ৰাখিব নোৱাৰিব। এই যুদ্ধ কেৱল কংগ্ৰেছৰ স্বাৰ্থত নহয়, এই যুদ্ধ কেৱল কংগ্ৰেছ নেতাৰ স্বাৰ্থত নহয়, স্মাৰ্ট মিটাৰে মানুহক যিধৰণে জ্বলা কলা খুৱাইছে, মাটিৰ খাজনা বঢ়াই দিয়া হৈছে, ইলেক্ট্ৰিচিটিৰ বিল 7 বাৰ বঢ়াই দিয়া হ'ল, বুমৰাংচুত 9,000 বিঘা জনজাতি মানুহৰ মাটি উচ্ছেদ কৰিবৰ কাৰণে ষড়যন্ত্ৰ হৈছে, আলুগুটিৰ চিণ্ডিকেট, পিঁয়াজৰ চিণ্ডিকেট, চুপাৰীৰ চিণ্ডিকেট, মাটিৰ দলালক আনি চৰকাৰে ৰাজপথত বহাইছে। আজি এটা পৰিয়ালৰ সম্পত্তি দিনক দিনে কেনেকে বৃদ্ধি পাইছে, অসমৰ মানুহৰ শক্তিশালী কণ্ঠ হিচাপে কংগ্ৰেছ দলে সেই কাম কৰি আহিছে। মই নগাঁও আৰক্ষী অধীক্ষক প্ৰধানক কৈছিলো,
ডিফেন্স আপোনালোকে নিজে তৈয়াৰ কৰি লওক। This is my appeal to the Chief Minister of Assam. This is my appeal to the DGP Assam. Don't underestimate the common people. Jetiya Congress Kormi Hakol. এ কেবল কংগ্রেছ দলৰ যুদ্ধ নহয়, এ সামগ্ৰীত অসমৰ জাতীয় স্বার্থৰ নেতৃত্ব মই সন্মুখত থাকিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।